letter to God. How? যেহেতু ইউনিট আহিল নহয় মাৰ্চত ইউনিট হৈ যাব তোমাৰ মোক কেইটামান 10টামান কুৱেশ্যন দি চাওঁ লিখিব পৰা না নৰা চাই লওঁ মই কাৰেক্ট কৰি দিম ভুল হ'লে লিখা কুৱেশ্যন Who was land show? সৰু সৰু কুৱেশ্যন অকণমান লিখি চাওঁ কুৱেশ্যনৰ তলত এনচাৰটো লিখাৰ কাৰণে তোমালোকে স্পেচটো এৰি যাবা তাৰপিছত নেক্সট কুৱেশ্যন Where was the house of land show? Next question. Where was the house of land show situated? Next question. From where one can see the river? From where one can see the river and the ripe corn Next question. What crop was farmed by land show? What crop was farmed? What crop? From where? No, where? WHERD. One can see the river and the ripe corn. What crop was farmed by land show? Next question. What was the peculiar thing? What was the peculiar thing? THING. About land show's house. What was the peculiar thing? PECULIAR. Peculiar thing about land show's house. Next. What was the crop? Next question. Noile khudi loba jata ko koribo nalaga repeat koribo. What was the crop needed before ripening? Before ripening. RIPENING. What was the crop needed before ripening? What was the crop before ripening? RIPENING. Right mana papa? Who was the woman? Who was the woman mentioned? MENTIO. Paranai. Who was the woman? WOMAN. Asal usah tu woman hoba lagi. Woman ko ada ikan likha karena woman tu. What was the woman mentioned? MENTIONED in the story. The পরীক্ষাত স্টোরিটোৰ নামটো লিখা থাকিব কিন্তু যেহেতু আমি এটা অকল এ লেটাৰ টু গড ষ্টৰিটো লিখাৰ কাৰণে মই সেইখিনি দিয়া নাই
পৰীক্ষাত কিন্তু ইণ্ডাষ্ট্ৰিয়েল লেটাৰটো গড বুলি লিখা থাকিব তাত what was prepared prepared তোমার থাকা কি কথা নেক্সট ওয়ান নাম্বার দেখো what was prepared prepared by the woman where the older boy next question where the older boys working so 1 mark I said like this so 2 marks to my daily mark now where next question where the next where it older boys working where the older boys were working next where the smaller boys where the smaller boys playing what was Lance's profession what was Lance's profession PROFESSI when next what happened during the meal MEAL next 15 का हो जाए question So during the meal MEAL হৈছে হেতু when did the big drops of rain begin to fall next question from where the large mountains large mountains for where the large mountains of clouds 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 could be seen approaching APPROACHING next how was the air AIR
পাৰিবানে? এয়াৰ এয়াৰ পাৰিবা না নোৱাৰা এতিয়া? কেইটামান পাৰিবা? আমি লিখাৰ ষ্ট্ৰাকচাৰটো চাম কেনেকৈ লিখা যায়, মাৰ্কটো ক'ত কমে, এই বস্তুকেইটাহে মই বাৰে বাৰে কৈছোঁ, সেইখিনিহে দেখুৱাই থাকিম আৰু কিয় মাৰ্ক কমে আমাৰ ইংৰাজীত। নিজে নিজে লিখাকেইটা চোৱা পাৰাকেইটা লিখা মই চাই দিলোঁ ক'ত ভুল হ'ব, মাৰ্কটো ক'ত মাইনাছ হয় সেইটোহে ডাঙৰ কথা। তোমাৰ এনচাৰটোৱে ফাৰ্মাৰ শব্দটো, এনচাৰটো ফাৰ্মাৰ শব্দটো, যদি ফাৰ্মাৰ শব্দটোৱে ভুল কৰে তাতে হাফ মাৰ্ক কাটিব, 1 মাৰ্কত। এনচাৰটোৱে সেইটো, সেই ৱৰ্ডটোৱে এনচাৰ, গতিকে বাকীটো লিখা আছে চব। মই সেইদিনা কাল্টিভেটৰ আৰু ফাৰ্মাৰৰ ডিফাৰেঞ্চটো কৈ দিছিলোঁ, মনত আছেনে? আমি লেন্সো আছে, কাল্টিভেটৰ লিখিব নোৱাৰোঁ কিন্তু ইয়াতে। ফাৰ্মাৰ তাৰমানে ফাৰ্মাৰ মিনছ ওৱান হু হেজ অ'ন লেন্স, যাৰ নিজৰ মাটি আছে সিহে ফাৰ্মাৰ হ'ব পাৰে। CREST ক্ৰেচ শব্দটো নাজানা টপ দিবা, TOP, ক্ৰেচ মিনছ টপ। তোমাৰ সন্দেহ আছে বানানটো, বাদ দিয়া সেইটো টপ দিবা, কি কথা আছে। তুমি লিখিছা এটা লেন্সৰ ঘৰটো এটা লো হিলৰ ওপৰ অৱস্থিত আছিল বা ওপৰত অৱস্থিত আছিল। সেইখিনিতে ভুল হয়, বহিবিলাক আমি চাওঁতে গম পাম। আৱাৰ চিটুৱেটেড অন দ্য ক্ৰেষ্ট অফ এ লো হিল। অফ লো হিল, যদি মই কওঁ অফ লো হিল, চাপাৰ পাহাৰ, বহুত পাহাৰৰ নাই এখন, সেইটো অফ এ লো হিল, এখন চাপাৰ পাহাৰৰ ওপৰত, নহ'লেতো বহুত পাহাৰ হৈ যাব পাৰে। আকৌ ওপৰত, ক্ৰেচ মানে ওপৰ, ক্ৰেচ শব্দটো নাজানা মই কৈছোঁ টপ দিবা, টপ মানে ওপৰ, ওপৰত ট শব্দটো অহাৰ কাৰণে তোমাৰ প্ৰিপজিশ্যন এটা আহিব লাগিব, সেইকাৰণে অন দা টপ। হাফ মাৰ্ক কাটি যাব, 1 আছে না হাফ কাটি দিব। তাৰপিছত Lanso was farmed by corn. এই বাক্যটোৰ অৰ্থটো কি হৈছে গম পাইছা তোমাৰ? চাবা, মই তোমাৰ অৰ্থটো কৈ আছোঁ, তোমাৰ মিনিংটো কি হৈছে। বাই কি আছে, বাই এটা চাম বোলো, বাই কোনোবা এটা আছে ধৰি লোৱা, তোমাৰ এনচাৰটো কি হৈ আছে। লেন্সো ৱাজ ফাৰ্মড, লেন্সক ফাৰ্ম কৰা হৈছে, লেন্সক ফাৰ্ম কৰা হৈছে। ফাৰ্ম মানে কি কৰা, ৰোৱা, লেন্সক ৰোপণ কৰা হৈছিল, সেইটোহে হ'ব। খেতিয়ে লেন্সক ৰোলা নি, corn was farmed by Lanso. Corn was farmed, corn ৰোপণ কৰা হৈছে by Lanso. বুজি পাইছা? গোটা উল্টি যাব চাই, সেইকাৰণে অকণমান হেৰিটো অকণমান মিনিংটো আৰু উল্টো থাকিব, নহ'লে একদম এইটোতো নম্বৰ নিদিবই। এই কথাখিনি মই বাৰে বাৰে কৈছোঁ, তুমি এই কথাখিনি কওঁতে চোৱা, বাৰে বাৰে মই এটা কথা কৈছোঁ, পঢ়াৰ নিয়মটো হ'ল যে 20টা চলি আছে, এটা চলিৰ শিক্ষকে কি কৰে গম পাইছানে? শিক্ষকৰ ভিউটো হ'ল, মই যেতিয়া এই ভুলটো দেখুৱাই দিছোঁ, দিওঁতে মই মনে মনে কোৱা নাই তাইক। ষ্টুডেণ্টজনে হয়তো লাজ পাব পাৰে যে ছাৰে চবৰে আগতে টানকৈ ক'লে কথাখিনিয়ে মোৰ ভুলটো দেখুৱাই দিলে, আমাৰ শিক্ষকৰ ভিউটো হ'ল এই কোৱা ভুলটো যাতে আনেও গম পায় ক'ত ভুল হৈছে।
কাৰণ প্ৰত্যেকটো বিশ্বস্তলীৰ ওচৰত ফিজিকেলি কোনো টিচাৰ যাব নোৱাৰে এতিয়া লগে লগে সেইটো শুদ্ধ কৰি দিয়াৰ লগে লগে এজন ষ্টুডেণ্টক মানে ষ্টুডেণ্টজনে চাব লাগে মোৰটো মই চাই নোৱাৰোঁচোন মোৰ ক'ৰবাত ভুল হৈ আছে নেকি তুমি কিবা বেলেগ লিখি আছা সেইটো বাদ দিয়া তাক তুমি এভইড কৰা কৰি টিচাৰে আলোচনা কৰা কুৱেশ্যনটো চাই ল'বা যিকোনো ছাবজেক্ট তোমাৰ ভুলটো মই কৈ আছোঁ চাবা লেঞ্চো হাউচ নে লেঞ্চোজ হাউচ লেঞ্চৰ ঘৰ কিন্তু মই কেনেকৈ দিছোঁ যে দ্য হোৱাট ৱাজ দ্য ৱেৰ ৱাজ দ্য মই এনেকৈ কোৱা নাই ৱেৰ ৱাজ দ্য হাউচ অফ ৱেৰ ৱাজ দ্য হাউচ লেঞ্চোজ এনেকৈ হ'ব ৱেৰ ৱাজ লেঞ্চোজ হাউচ হ'ব লাগিব বা ৱেৰ ৱাজ দ্য হাউচ অফ লেঞ্চ ঠিক আছে বাৰু কি লেঞ্চোজ হাউচ ৱাজ চিটুৱেটেড লেঞ্চৰ ঘৰটো অৱস্থিত আছিল ক'ত পাহাৰৰ ওপৰত এখন চাপৰ পাহাৰৰ ওপৰত এই কুৱেশ্যনটো মই এনচাৰটো কৰি দিছোঁ যে আমি লেঞ্চৰ ঘৰটো এখন চাপৰ পাহাৰৰ ওপৰত অৱস্থিত আছিল আমি এখন চাপৰ পাহাৰৰ ওপৰত এইটো উত্তৰ নহয় জানো এইটো উত্তৰ আমাৰ লিখোঁতে কিয় ভুল হৈছে চাবা এখন চাপৰ পাহাৰ হিল ওপৰত টপ টপ মানে ওপৰ এতিয়া ওপৰৰ ইংৰাজী টপ এই টপটো বুজাবৰ কাৰণে কি হৈছে অন প্ৰিপজিশ্যনটো আগত আহি গৈছে চোৱা হয়নে অন টপ নহয় অন দা টপ এতিয়া আমি লিখোঁতে অসমীয়াত এখন চাপৰ পাহাৰটো আগত আহিছে ওপৰতটো পিছত আছে কিন্তু ইংৰাজীত সেই ওপৰত শব্দটো আগত আহি যাব কি হ'ব অন দা টপ হ'লনে আকৌ এখন চাপৰ পাহাৰ এল'হিম এই কোৱা আছে প্ৰিপজিশ্যনটো পিছত আছে ইংৰাজীত তোমাৰ কি হ'ব আগত আহি গৈছে অফ এয়া অন দা টপ অফ এ হিল টপ মানে ক্ৰেষ্টাৰ CREST সেইকাৰণে ক্ৰেষ্ট শব্দটো বানানটো যদি সন্দেহ হৈ আছে টপ দিবা অন দা টপ অফ এ হিল এনেকুৱা হ'ব লাগিব কথাবিলাক উল্টি গৈ থাকে ইংৰাজী একেবাৰে ইমান চিম্পল কুৱেশ্যন এটা সহজ এনচাৰ এটা 2 মাৰ্ক 3 মাৰ্কৰ কুৱেশ্যন কেনেকৈ লিখিব নহয় আৰু তাৰ চামাৰটো ক'ত চলিছে টপ অফ এ হিল দেখিছানে অফ দা হিল বুলি লিখিলে নহয় মই লিখিলোঁ ধৰা অফ দা হিল কি কাটিব দিছা এনেকৈ লিখো অফ এ লিখি মই অফ দা হিল লিখিলোঁ দা হিল চাপৰ পাহাৰখনৰ ওপৰত গোটেই হুইচ ইজ দা হিল মই লিখিছোঁ অফ দা হিল চাপৰ পাহাৰখনৰ ওপৰত কোনখন চাপৰ পাহাৰ আমি আগত ক'ব লাগিব হয়নে লেঞ্চৰ ঘৰটো পাহাৰত আছিল হয়নে পাহাৰখনৰ ওপৰত আছিল তেতিয়া দা হিল লিখিব পাৰিম কিন্তু মই পাহাৰৰ কথা আগতে যিহেতু উল্লেখে কৰা নাই বাক্যত তেতিয়া তুমি দা হিল লিখিব নোৱাৰা কিন্তু দা হিল বোলে পাহাৰখন বুলি ক'লে আগতে পাহাৰখনক আমি কিবা নিৰ্দিষ্টকৈ ক'ব লাগিব তেতিয়া দি লিখিব লাগিব নহ'লে আইদাৰ অফ এ হিল এই বাক্যটো লৈ তোমাক এটা কথা কৈছোঁ তুমি যদি 70, 80, 90 মাৰ্কছ পোৱা আউট অফ 90 তুমি 80 মাৰ্কছ পাই গৈছা 85 মাৰ্কছ পাইছা এক্সামিনাৰে দিছে আকৌ ৰিভাইজ কৰিব বহীখন স্কুটিনাইজাৰে চাব হেড এক্সামিনাৰে চাব তোমাৰ বহীখন ইমান সহজে নম্বৰ নিব কিন্তু তুমি 30, 40, 50 পাইছা মানে কমন মিষ্টেকবিলাকত নম্বৰ দি গৈ থাকিব তোমাৰ দি দিব তোমাৰ কিন্তু যিখিনি ভাল ধৰাৰ কাৰণে
মানে সাৱধান হোৱাটো বেছি দৰকাৰ নহ'লে মাৰ্কটো মাইনাছ হোৱাৰ কথা চান্স থাকিব তোমাৰ মই এইটো কৈছোঁ দ্য স্মলাৰ বয়জ ৱাৰ ৱৰ্কিং নিয়াৰ দ্য হাউচ ৱেৰ মই স্মলাৰ বয়জটো লিখা নাই ৱেৰ কি প্লেয়িং ৱেৰ প্লেয়িং নিয়াৰ দ্য হাউচ ইংৰাজী টিচাৰজনে ইংৰাজীখিনি মাতি যাওঁতে লিখি যাওঁতে গম পাই গৈ আছে কিয় ভুল হৈছে দ্য স্মলাৰ বয়জ ৱেৰ প্লেয়িং নিয়াৰ দ্য হাউচ ঘৰটোৰ কাষত ঠিক আছে আছে বুলি ধৰি দিছোঁ নিয়াৰ দ্য হাউচটো লৈ আহা ঘৰটোৰ কাষত খেলি আছিল সৰু ল'ৰাবিলাকে ঘৰটোৰ কাষত খেলি আছিল কোনটো ঘৰ ক'ত লিখিছা তুমি আগত লেন্সৰ ঘৰ বুলি ক'ত লিখি আছোঁ আমি চব ছেপাৰেট কুৱেশ্যন হ'ব নহয় তাত এতিয়া আমি এটা চেপ্টাৰত লিখাৰ কাৰণে ইটোৰ লগত সিটোৰ লগত কুৱেশ্যনবিলাকৰ লিংক আছে তাতো ছেপাৰেট কুৱেশ্যন হ'ব মেণ্ডেলাৰ হয়তো এটা আহিছে তাৰপিছত আকৌ লেন্সৰ কুৱেশ্যন এটা আহিছে লেটাৰটো গৈ ন' ৰিলেশ্যন বিটুইন এনি কুৱেশ্যনছ কোনো কুৱেশ্যনৰ কাৰো লগত ৰিলেশ্যন নাথাকিব চব ছেপাৰেট কুৱেশ্যন হ'ব সেইকাৰণে এতিয়া দি হাউচ বুলি কওঁতে মই লেন্সৰ ঘৰৰ কথা লেন্সৰ ঘৰ যে ক'ত পাহাৰত আছিল কোনে গম পাইছে মই নাজানো নহয় মই জানো কিন্তু মই নাজানো তুমি লিখাই নাই নহয় কথাখিনি তেতিয়া আমি লিখিব পাৰোঁ নিয়াৰ দেয়াৰ সিহঁতৰ ঘৰৰ কাষত সিহঁতৰ ঘৰ মানে কাৰ দ্য স্মলাৰ বয়জ লিখিছোঁ মই ছাবজেক্টটো স্মলাৰ বয়জবিলাকে সিহঁতৰ ঘৰৰ কাষত খেলি আছে ইমান সহজে ল'ৰা এজনে ষ্টেণ্ড কৰে যে ইমান সহজে দিব নেকি ষ্টেণ্ড মাৰ্ক ভাল মাৰ্কছ ইমান সহজে দিব টিচাৰে এনেই ভুলকৈ লিখিলে নিদিব তোমাৰ গতিকে অকণমান ভালখিনি সাৱধান হোৱাটো দৰকাৰ যে একেবাৰে কোনোবা 30-40টা চাফিচিয়েণ্ট মই ইমানে মাৰ্ক পাম কথা নাই তেতিয়া তুমি দি লিখি দিয়া এটা চাইকে দি দিব তুমি যদি 90 পাইছা 85 পাইছা সেইটোতে আকৌ মাইনাছ কৰিব টিচাৰবিলাকক তেনেকৈ গৈ আছে কুৱেশ্যনবিলাক লিখি দি আছে আৰু কোনোবাই চাব পৰা আছে নেকি কাৰোবাৰ বহি কোনোবাই কৰিছে নেকি মই বাৰে সেইদিনাও কৈ গৈছোঁ তোমালোকে বহীবিলাক দেখুৱাবা নিজাকৈ লিখাৰ ভুলটো মই ক'ব পাৰে ইয়াত তোমাৰ চাবকেইটা লিখি তুমি নিজাকৈ কমাইছা দ্য স্মলাৰ বয়জ ৱেৰ প্লেয়িং সৰু ল'ৰাবোৰে খেলি আছে নিয়াৰ দ্য নিয়াৰ লেন্সৰ হাউচ লেন্সৰ ঘৰৰ কাষত খেলি আছে সৰু ল'ৰাবোৰে লেন্সৰ ঘৰৰ কাষত খেলি আছে সৰু ল'ৰাকেইটা বেলেগৰ হ'ল লেন্সৰ ঘৰৰ কাষত হৈ আছে ঠিক আছে আমি এবাৰ মই আলোচনা কৰিছোঁ গোটেইখিনি কুৱেশ্যন এইটো চবেই পাৰিছা ৱাজ লেন্সো নট কাল্টিভেটৰ ফাৰ্মাৰ FARMER লেন্সো ৱাজ এ ফাৰ্মাৰ ৱেৰ ৱাজ দ্য হাউচ অফ লেন্সো চিটুৱেটেড যদি হাউচ অফ লেন্সো আহে তুমি হাউচ অফ লেন্সো লিখিবা লেন্সোছ হাউচ আহিলে ছাবজেক্টটো লেন্সোছ হাউচ লিখিবা হয়নে লেন্সোছ হাউচ ৱাজ চিটুৱেটেড আইদাৰ দি হাউচ অফ লেন্সো ৱাজ চিটুৱেটেড অন দ্য টপ অফ এ ল' হিল from where one can see the river and right মানে পকা কমটো তোমাৰ চিটো বৰফলা যেন হৈছে সৰু ফলা কৰিলে বৰ সমান হ'ব লাগিব হা আমি ইকুৱেশ্যনটো দি আছোঁ ফ্ৰম ৱেৰ ক'ৰ পৰা ওৱান কেন চি এজনে দেখিব পাৰে মানে দ্য ৰিভাৰ এণ্ড ৰাইট কৰ্ণ নদীখন আৰু পকা ধাননি পথাৰখন ক'ৰ পৰা দেখা যায় লেন্সৰ ঘৰৰ পৰা এটা লিখিব পাৰোঁ 2 নম্বৰ পাহাৰৰ ওপৰৰ পৰা ফ্ৰম দ্য টপ অফ দ্য হিল হয়নে ফ্ৰম দ্য টপ অফ দ্য হিল ওৱান কেন চি দ্য ৰিভাৰ এণ্ড দ্য ৰাইট কৰ্ণফিল্ড ৰাইট কৰ্ণ দিয়া ৰাইট কৰ্ণফিল্ড দিয়া কিতাপত প্ৰশ্নটো থাকিব ফ্ৰম দ্য টপ অফ দ্য হিল হয়নে ফ্ৰম দ্য টপ অফ দ্য হিল মই যদি দীঘল কৰিব খোজোঁ কুৱেশ্যনটো আৰু মই লিখিব পাৰিম
from the top of the hill where Lancho's house was situated, য'ত লেঞ্চৰ ঘৰটো অৱস্থান কৰিছিল আছিল তেনেকৈ লিখিব পাৰোঁ, একো কথা নাই। যদি কোনোবাই ভাল মই ভাবিছা যে মই বৰ ধুনীয়াকৈ লিখিম, নম্বৰ বেছি লাগে, তেতিয়া তেনেকৈ লিখিব পাৰা। তেতিয়া টিচাৰজন মানে টিচাৰ উইল ছেটিছফাই, শিক্ষকজন সন্তুষ্ট হ'ব। আমি কি লিখিলোঁ? ফ্ৰম দ্য টপ অফ দ্য হিল where Lancho's house was situated, হয়নে? One can see the river, and questionটোত আছে নহয়, one can see the river and the right cornfields. Right corn আছে, cornfields আছে, যি থাক। What crop was farmed? F-A-R-M-E-D. যা ফাৰ্ম শব্দটোৰ অল্টাৰনেটিভ দুটা, F-I-R-M আৰু F-A-R-M। ফাৰ্ম মানে ৰোপণ কৰা, ৰোৱা, আৰু F-I-R-M ফাৰ্ম মানে দৃঢ়, কঠোৰ, সেইটো ফাৰ্ম। ই যে ফাৰ্মড মেন, দৃঢ় মনৰ মানুহ, F-I-R-M। কি লিখিলোঁ এইটো? কুৱেশ্যনটো কি আছে? হোৱাট কট চিবিলাক তোমাৰ বৰ্তমান কি হৈ আছে? কেপিটেল লেটাৰ নিচিনা হোৱা নাই, R-O-P কেইটা হৈ গৈছে। হোৱাট ক্ৰপ ৱাজ ফাৰ্ম বাই লেঞ্চো? কি ফাৰ্ম কৰিছিল? কৰ্ণ। কৰ্ণ। কৰ্ণ ৱাজ ফাৰ্ম বাই লেঞ্চো। কৰ্ণ বুলি ক'লে যিকোনো কৰ্ণ হ'ব পাৰে, ধান হ'ব পাৰে, সৰিয়হ হ'ব পাৰে, চব অল কৰ্ণছ। What was the peculiar thing about Lancho's house? কিবা লিখিলা, কোনোবা এটাই লিখিছা, ডিপ ফেইথ ইন গড, কোনে লিখিছা? ঠিক আছে, সেই কথাটো চাওঁ। আমাক সুধিছে লেঞ্চৰ ঘৰটোৰ পিকুলিয়াৰ থিং কি আছে? ঘৰটোত ঈশ্বৰৰ ওপৰত বিশ্বাস আছিল নেকি? ইয়ৰ এনচাৰ ইজ চ' লাইক, হয় না? হৈছে নাই? তুমি লিখা লেঞ্চৰ ঘৰটোৰ ঈশ্বৰৰ ওপৰত বিশ্বাস আহিছিল, তুমি এনচাৰটো সেইটোহে লিখা হৈছে। মই কৈছোঁ মানে লেঞ্চৰ ঘৰটোৰ পিকুলিয়াৰ থিং কি আছে? ইট ৱাজ যে অনলি ওৱান হাউচ ইন দ্য এণ্টায়াৰ ভেলী। তাৰমানে আচলতে য'ত ঘৰ থাকে, বহুত ঘৰ থাকিব লাগে, বেছি মানুহ থাকিব লাগিব, বাট লেঞ্চৰ হাউচ ৱাজ দ্য অনলি ওৱান হাউচ ইন দ্য এণ্টায়াৰ ভেলী। এনচাৰটো হ'ল হোৱাট ৱাজ দ্য পিকুলিয়াৰ থিং এবাউট লেঞ্চৰ হাউচ? লেঞ্চৰ ঘৰটোৰ আচৰিত কথাটো কি আছিল? যে হিজ হাউচ ৱাজ দ্য অনলি ওৱান হাউচ, নহয়নে? লেঞ্চৰ হিজ হাউচ লেখাৰ ঠাইত আমি কি লিখিম প্ৰথমতে? লেঞ্চৰ হাউচ, হয়নে? লেঞ্চৰ হাউচ কিবা কৈ আছে এনচাৰটো বুজি পোৱা নাই। মই বেলেগ বেলেগ ধৰণে এনচাৰকেইটা কৈ আছোঁ, মানে যিটোত ছেটিছফাইড হোৱা তুমি লিখিব পাৰা, হয় নাই? লেঞ্চৰ হাউচ ৱাজ দ্য অনলি ওৱান হাউচ ইন দ্য এণ্টায়াৰ ভেলী। এণ্টায়াৰ মানে E-N-T-I-R, ইন দ্য এণ্টায়াৰ ভেলী। এণ্টায়াৰ ভেলীৰ ওপৰত লেঞ্চৰ ঘৰটোৱে একমাত্ৰ ঘৰ আছে। এক মাৰ্কৰ কুৱেশ্যন যিহেতু, আমি এই কুৱেশ্যনটো দীঘল কৈ দ্য পিকুলিয়াৰ থিং, মই বেলেগ ধৰণে কৈ আছোঁ ছয়বাৰ। দ্য পিকুলিয়াৰ থিং এবাউট লেঞ্চৰ হাউচ ৱাজ ডেট ইট ৱাজ দ্য অনলি ওৱান হাউচ, তেনেকৈ লিখিব পাৰোঁ। লেঞ্চৰ ঘৰটোৰ পিকুলিয়াৰ থিং এইটো আছিল যে তেওঁৰ ঘৰটোৱে একমাত্ৰ ঘৰ আছে। হৈছে? বুজি পাইছা? মই শ্বৰ্টকৈ লিখি দিছোঁ। তাৰপিছত কোনটো হ'ল? হোৱাট ৱাজ দ্য ক্ৰপ নিডেড বিফৰ ৰাইপেনিং? পকাৰ আগতে ক্ৰপখিনি কি লাগে? ৰেইন লাগে। ৰেইন ৱাজ নিডেড, হয়নে? বা দ্য ক্ৰপ নিডেড ৰেইন, সেনেকৈ লিখিলেও হ'ব তুমি।
the crop needed rain before ripening. But rain was needed. এনেকৈ লিখিলে হ'ব passive voice. The crop needed rain before ripening. Now, who was the woman? A man. Both who was the woman mentioned in the story? A গল্পটোত কি এনেকৈ নাহিব কিন্তু in the story a letter to God লিখা থাকিব তাত separate question হ'ব যে woman জনী কোন আছিল wife of Lancho? Lancho's wife or wife of Lancho? Okay. The woman mentioned in the story was the woman of the wife of Lancho. The woman mentioned in the story was the wife of Lancho. The woman mentioned in the story was Lancho's wife. M-E-N. আমি মই এটা ৰুল এটা শিকাই দি গৈছো অলপ যিকেইটা জানা ষ্টুডেণ্টৰ কাৰণে দৰকাৰ হ'ব তোমাৰ সেন্টেন্স কাৰেকশ্যনত এইটো আহিব এই যে এইটোক আমি কি বুলি কওঁ apostrophe s that means of এটো ৰ বুজায় মানে অকল লিভিং থিংস বিলাকৰ লগত হে তোমাৰ apostrophe s হ'ব এটা Lancho লিভিং থিংস এটো ধৰা ৰামছ ডগ ৰামৰ কুকুৰ হয়নে ধৰা আমি যদি এনেকৈ লিখো টেবুলছ লেগ টেবুলৰ খুৰা নহ'ব লেগ অফ টেবুল তেতিয়া নহ'ব নন লিভিং থিংছ বিলাকত নহয় কিন্তু নন লিভিং থিংছতো আছে যদি যিবিলাক এক্সট্ৰিমনেছ বুজায় সান ৰেজ মুনছ লাইট সেইবিলাকৰ ক্ষেত্ৰত হয় কিন্তু এনে বাকি নন লিভিং থিংছৰ apostrophe s নহয় নেক্সট What was prepared by the woman? Tutor jone ki banai ase? Dinner. Supper. Dinner khabo matise. The woman called her sons to take dinner, but at that time she was prepared supper. Supper was prepared by the woman. Ami ki likhim? What was the supper shobdo to likhile hoy jabe na? Supper was prepared by the woman, but the woman prepared supper. তেনেকৈ লিখিল সাপাৰ মানে কি লাষ্ট মিল অফ দ্য ডে সাপাৰ মিনছ লাষ্ট মিল অফ দ্য ডে তুমি লাষ্ট মিলটো কেতিয়া খাইছা সেইটো দৰকাৰ নাই কোনোবা ৰাতি 9টাত খাব পাৰে কোনোবা গধূলি 5টাতো খাব পাৰে লাষ্ট মিল সেইটো লাষ্ট মিল আৰু ডিনাৰটো মেইন মিল অফ দ্য ডে মুখ্য আহাৰটো আমি যদি দুপৰীয়া ঠিকছে এক পেট খাই লওঁ ইট মে বি মাই ডিনাৰ কিন্তু মই দেখিছোঁ যে মই 5টা বজাতহে মই পেট ভৰাই খাওঁ আৰু নাখাওঁ সেইটো মোৰ কাৰণে ডিনাৰ হ'ব পাৰে Where were the smaller boys playing? এটো সবে পাৰিছা near their house near the house নহয় কি কোৱাচোন Lancho's house কি লিখিলা এনসাৰটো কোৱা মোক The smaller boys were playing near the Lancho's house. near the Lancho's house. কাটাই গ'ল নহয় তোমাৰ মই 10 মানৰ বয়স আগত লিখা নাই হ'ব তোমাক কয় না নকয় চাৰিবিলাকে এইবিলাক এনচাৰবিলাক কওঁতে কমত মিষ্টেক হয় নহয় 10 মানৰ বয়স were playing near the টাইম দিছে Lancho's
house. Itu লিখিছা? তুমি লিখিছা এইটো? ইউ? এক নম্বৰ ভুল হৈছে। মানুহৰ নামৰ আগত আৰ্টিকল নহয়। ডাল এণ্ড চ' হ'ব পাৰে নেকি? হ'ব নোৱাৰে। হ'ব পাৰে, এক্সেপশ্যনেল কথা আছে। দিছ ইজ দ্য ৰাম। মানুহৰ আগৰ আগত প্ৰপাৰ নামৰ আগত মানে আৰ্টিকল নহয়। কিন্তু এনেকুৱা কথা হ'ব পাৰে, কেতিয়াবা মানুহৰ নামৰ আগত আৰ্টিকল হ'ব পাৰে। ধৰা মই ৰামক বিচাৰি আছোঁ, বহুত ল'ৰা আছে, মই তোমাক সুধিছোঁ ৰাম কোনটো? তুমি ক'ব পাৰা দিছ ইজ দ্য ৰাম, সেইজনে ৰাম। সেইটো এক্সেপশ্যনেল কথা। কিন্তু আমি অৰেলি যিবিলাক কথা কওঁ তেতিয়া হ'ব পাৰে। ধৰা মংগলদৈৰ আগত আৰ্টিকল হ'ব নেকি? নহয়, ঠাই নামৰ আগত আৰ্টিকল নহয়। কিন্তু এনেকুৱা কথা হ'ব, ধৰা কোনোবা এজন তোমাৰ গুৱাহাটীৰ পৰা তোমাৰ লগত আহি আছে, যে ক'লে যে মোক মানে গুৱাহাটীত নমাই দিব, মই মংগলদৈত নমাই দিব, মই মংগলদৈ চিনি নাপাওঁ। তুমি আহি ভেবাৰ ঘৰত পালা, পাই ক'লে তুমি তাক ক'লা যে তুমি নামা, এইখনেই মংগলদৈ, হয়নে? তেতিয়া হ'ব পাৰে গেট অফ দ্য বাছ এণ্ড দিছ ইজ দ্য মংগলদৈ, এইখনে মংগলদৈ। তেতিয়া হ'ব পাৰে। এই এক্সেপশ্যনেল কথা, এইবিলাক তুমি অৰেলি কোৱা কথা। এনে মানুহৰ নামৰ আগত ঠাই নামৰ আগত আৰ্টিকল নহয়। এতিয়া দ্য লেণ্ড শ্বুজ হাউচ হ'ব নোৱাৰে, গতিকে লেণ্ড শ্বুজ হাউচ এক নম্বৰ ভুল। 2 নম্বৰ চোৱা, তোমাৰ ক'ত ভুল হৈ আছে? দ্য স্মলাৰ বয়জ ৱাৰ প্লেয়িং, সৰু ল'ৰাবোৰে খেলি আছিল নিয়াৰ লেণ্ড শ্বুজ হাউচ, লেণ্ড শ্বুৰ ঘৰৰ কাষত। সৰু ল'ৰাবোৰে লেণ্ড শ্বুৰ ঘৰৰ কাষত খেলি আছিল। সৰু ল'ৰাকেইটা লেণ্ড শ্বুৰ নহয় নেকি? তেতিয়া এই মতেতো হোৱা নাই। সৰু ল'ৰাকেইটাই লেণ্ড শ্বুৰ ঘৰৰ কাষত খেলি আছিল। সৰু ল'ৰাকেইটাই ধীৰেন শৰ্মাৰ ঘৰৰ কাষত খেলি আছিল। ধীৰেন শৰ্মাৰ ছোৱালী হ'ব না নহয়? তেতিয়া সৰু ল'ৰা ছোৱালী হ'ব নহয়? বাক্যটো মতে নহ'ব নহয়। বুজি পাইছা? ইমান সহজ নহ'ব। ইংৰাজী টিচাৰে তুমি মাতি যাওঁতেই গম পাব ক'ত গ'ল। এতিয়া আমি কি লিখিম? দ্য স্মলাৰ বয়জ ৱাৰ প্লেয়িং দেয়াৰ, সিহঁতৰ ঘৰৰ কাষ। সিহঁতৰ ঘৰ বুলি কওঁতে বাপেক লেঞ্চো নাই, আমাৰ দৰকাৰ নাই। ইন দ্য ফিল্ড, ইন দেয়াৰ ফিল্ড, ইন দেয়াৰ ফিল্ড, সিহঁতৰ পথাৰত খেলি আছিল। ইন দ্য ফিল্ড, পথাৰত খেলি আছিল। কাৰ পথাৰ বুলি ইয়াত নাই। Where were the smaller boys? এইটো কৰোঁ। What was Lance's profession? Lance's profession কি আছিল? এইটো পৰীক্ষাত আহিছে মেট্ৰিকত, কিন্তু এবাৰ কি কৰা? খেতি কৰা। Lance's profession খেতি, কি লিখিম? খেতি কৰা। ফাৰ্মিং, ফাৰ্মিং মানে খেতি কৰা। তেতিয়া কি লিখিম? Lance's profession was farming, not farm. সেইটো ভাৰ্ব হ'ব কিন্তু। Lance's profession was farming. কি ফাৰ্ম কৰে, কি দৰকাৰ? খালি ফাৰ্মিংটো FIR নহয়, FAR. What happened during the meal? মানে আহাৰ মানে ডিনাৰ টাইম, হয়নে? ডিউৰিং হোৱাট হেপেন ডিউৰিং ডিনাৰ টাইম। ডিউৰিং দ্য মিল আহি ডিনাৰ টাইম আহিব পাৰে, মানে ডিনাৰ টাইমত সিহঁতে কি কৰিছিল, কি ঘটিছিল? বৰষুণৰ টোপাল পৰিবলৈ আৰম্ভ কৰিছিল। লেঞ্চুই ধাৰণা কৰা ধৰণে, লেঞ্চুই মানে থ্ৰু অল দ্য মৰ্ণিং লেঞ্চু ৱাজ লুকিং টুৱাৰ্ডছ দ্য নৰ্থ স্কাই বিকজ হি ৱাজ এক্সপেক্টিং ৰেইন ফৰ হিজ কৰ্ণফিল্ডছ। নহয়, সি তাৰ ফিল্ডছৰ কাৰণে সি বৰষুণ আশা কৰিছিল। আৰু হি থট ডেট এট এনি মমেণ্ট ইট মাইট ৰেইন। সি ভাবিছিল যে যিকোনো মুহূৰ্ততে বৰষুণ হ'ব পাৰে। গতিকে যেতিয়া সিহঁতে হোৱাইল দে ৱেৰ গেডাৰিং টু টেক দেয়াৰ মিল, দে ৱেৰ চিটিং এট দেয়াৰ ৰুম টু টেক দেয়াৰ মিল, বিগ ড্ৰপছ অফ ৰেইন বিগেন টু ফল। যে বৰষুণৰ টোপাল পৰিবলৈ আৰম্ভ কৰিছিল। এতিয়া আমাক সুধিছে কি কৰিবলৈ আৰম্ভ কৰিছিল, কি ঘটিছিল? বিগ ড্ৰপছ অফ ৰেইন বিগেন টু ফল। এনচাৰটো সেইটো যে ডিউৰিং ডিনাৰ টাইম বিগ ড্ৰপছ অফ ৰেইন বিগেন টু ফল। বা ডিউৰিং দ্য মিল দিব পাৰে, দি আছে Big drops of ৰেইন
began to fall. Big drops, drop pura number DROP ऐसा का है वो drops of rain began past tense होगा began I do that big raindrops now when the हेतु क्वेश्चन के उल्टा के दिसे ता माने when did the big drops of rain begin to fall केতিয়া पढिबला आरम्भ কৰিছে आर फर समय during dinner time এটা एन्सार হৈছে during dinner time big drops of rain begin to fall क्वेश्चन तो बेलेगे दिसे मात्र when माने केতিয়া during dinner time Next question. From where the large mountains of clouds would be seen approaching. Approaching of the approach মানে কি? What do you mean by approach? ক'ত আছে? তো সেই শব্দটো ক'ত পাইছা? গ্ৰামাৰখনৰ নামে এন approach to English grammar. কিতাপ গ্ৰামাৰখনৰ নাম আছে এপ্ৰ'চ মানে ওচৰ চাপা সেইটো এতিয়া from where the large mountains of clouds could be seen approaching কৰ পৰা মানে মেঘৰ ডাঙৰ পাহাৰবিলাক টুকুৰাবিলাক ওচৰ চাপি অহা দেখিছিল কোন ফালৰ পৰা from where কৰ পৰা from the northeast sky from the northeast sky সেইটোৱে উত্তৰ আমি এতিয়া কেনেকৈ লিখিম the large mountains of clouds could be seen approaching from the northeast sky question to লিখাই থাকে দেখুন কিয় লিখা নাই বা এনসার দিতে কত আপনি লিখব পারে না এটা বাবা বস্তুটো বাদ দিয়া তুমি এনসার এটাও লিখব পারে না large mountain মানব হওয়া নাই Answer from the northeast sky. Large from the large mountains of clouds could be seen approaching from the northeast sky উত্তৰ পূবৰ আকাশৰ পৰা কিতাপখন খুব ষ্টৰিটো খুব কমকৈ পঢ়ি থাকা নেকি গল্পবিলাক এইটো হোৱাট ৱাজ ডায়াৰ এইটোতো কুৱেশ্যনটা এটা লাইনে লিখা আছে ডায়াৰ ৱাজ ফ্ৰেছ এণ্ড চুইট পঢ়ি থাকিব গল্পটো ডায়াৰ ৱাজ ফ্ৰেছ এণ্ড চুইট নেক্সট আকৌ কুৱেশ্যন বানান নাজানিলে বানানবিলাক খুলি ল'বা আন্দাজত নিলিখিবা বানানবিলাক হোৱা নাই তোমাৰ এনচাৰবিলাকে ভুলত কৰি ঠিক আছে নেক্সট কুৱেশ্যন আহিছে why did Lancho go out in the rain why did Lancho go out in the rain what were the raindrops what were the raindrops what were the raindrops like what were the raindrops like comma according to Lancho how was the field
How was the field? F-I-E-L-D. Looked. L-O-K-E-D. Looked after the rain. After the rain. What happened? What happened to Lance's field? Fields again. To Lance's fields. Next question. Who or what did Lanso have faith in? Was Lanso a? Next question. Was Lanso a? Was Lanso a hard-working man? Was Lanso a hard-working man? Listen. Next question. To whom? W-H-O-M. To whom? Comma. Did Lanso write a letter? Next question. Daughter did not. What was the strange thing? What was the strange thing? T-H-I-N-G. About Lanso's letter. What was the strange thing? S-T-R-A-N-G-E. G-E. Strange thing. T-H-I-N-G. Thing. About Lanso's letter. Next. What did Lanso expect? E-X-P-E-C-T. What did Lanso Expect. E-X-C-E-P-T. In reply to his letter. Next question. Where did Lanso drop the letter? Where did Lanso drop the letter? Listen, daughter, how? এটা কোনটা ছিল তোমার এই কোশ্চেনটো কোড ভুল দিছা এটা ডিড আছে না ভার্ব আছে ড্রপ ডু ডাজ বি থাকলে তো জীবন ওলা বুঝি কোন কি কোশ্চেন এটা ভার্ব সাবজেক্ট আছে ল্যান্ডশো ড্রপ তো ভার্ব হ্যাঁ তুমি যদি ইয়াতে ডু ডাজ বি ব্যবহার করা এই ভার্বটা সদায় ইউ ওয়ান হয়ে সেইটো নহয় এটা দুডাস থাকলে একটু প্রেজেন্টেশনে বেশি ওটাকে এটা তোমার ডিকিউ পার্সেন্ট সেন্টেন্সের পার্সেন্ট এটা ডি আর সেইখিনি অলপ মনত ৰাখিব কোৱেশ্যন কোনটো পাৰিবা এটা বা দুটা তাৰে কোৱেশ্যন Sir, to whom did Lanso write a letter? সেইটো পাৰিবা হয় সেইটো পাৰিবা আৰু
ঘুম মানে কাক হয়তো কিন্তু আজিকালি ঘুম শব্দটোৰ কাৰণে সলনি ঘুম লিখিছে ঘুম মানে কোন নহয় কাক হয় সেইকাৰণে গণ্ডগোল লাগিছে তোমাৰ হু অৰ হোৱাট ডিড লেন্সৰ ফেইড কাৰ ওপৰত লেন্সৰ বিশ্বাস আছে তোমাৰ গণ্ডগোল লাগিছে সেইটো ঘুম হ'লে বুজি পালা কিন্তু আজিকালি হুমৰ সলনি কাক বুজাবৰ কাৰণে হুটোহে ছাবজেক্ট হিচাপে ব্যৱহাৰ কৰা হয় হুমটো ইউজ কৰা খুবেই কম হৈছে এইটো পাৰিবা হু ডিড লেন্সৰ have faith in us here have yes have did আছে সেইটো চাবা Lancho had faith in God so এই যে এইকেইটা কুৱেশ্যন মই আৰু কেইটামান দিম এইকেইটা এটা কুৱেশ্যনহে কমন পৰিব পাৰে তোমাৰ 1 মাৰ্কৰ only one question 1 মাৰ্কৰ ইয়াৰে নপৰিবও পাৰে 2 মাৰ্কৰ দুটাও দিব পাৰে আৰু কৰিব পৰা কিবা আছে নেকি নিজে লিখিব ট্ৰাই কৰাটো ভাল কি হৈছে কেনে দেখা মানে কি বগাৰে ঢাকি থোৱা যেন দেখা নিমখৰ নিচিনাকে গোটেই মানে বৰফ মানে হেৰিৰে বগাৰে ঢাকি থোৱা যেন দেখা গৈছে কুৱেশ্যনটো এবাৰ ভালকৈ চাবা তোমাৰ এনচাৰ কি সুধিছে 1 মাৰ্ক কুৱেশ্যন অলপ ইফাল সিফাল হ'লে মেনেজ কৰিব বনাই পাৰা নাই ষ্টৰিটো কেনেকৈ লিখিবা নিজাকে লিখিব লাগিব তুমি তাৰপিছত তোমাৰ এইটো কি আহিব মানে ষ্টৰি আৰু কি আহিব এছেটো বাদ দিয়া আৰু ৰিপৰ্ট ৰাইটিং আহিব নিজে লিখিব লাগিব সেইটো বেছি মাৰ্ক আছে নহয় 5 5 10 6 5 11 মাৰ্ক আছে তাতে তারপরে তোমার পেসেজত 5 মার্ক 11 পেসা 15 মার্ক এটো ওন মেকিংৰ কথা এটো নিজে লিখিব লাগিব ট্রান্সলেশন 5 মার্ক 15 পেসা 21 মার্ক সব রানি কোয়েশ্চন নিজে লিখিব লাগিব নহলে এনে গুছি যাব তথাপি মই তোমালোকে ট্রান্সলেশন নাজানিলে মই যেটো সাবস্টেন্স রাইটিং তো মই শিকাই দিম হ্যাঁ যাতে মই ট্রান্সলেশন যদি মই মিলাব নোৱাৰো তা পাঁচটা আহিব তুমি তিনটা পাৰিলে তাৰে আকৌ এটা ভুল হলে 2 পাই যাবা এনে গুছি যাব এটা মই পাঁচটা পাৰিলেহে বা 4টা পক্কে কনফার্ম মই তেতিয়াহে মই ট্রান্সলেশন হেৰি কৰিম এটেম্প লম আইডাৰ পেছেজটো শিকাই দিম তা মোটামুটি 4 মাৰ্ক 3.5 পাই যাবা ভালকে লিখে পাছে দিব তো এইটোনো পাৰিব লৈছো ওয়াজ লেন্সো হার্ড ওয়ার্কিং ম্যান লেন্সো হার্ড ওয়ার্কিং মানুহ আছে না ইয়েস যা মই এনসারটো কেন লিখাৰ ষ্টাইলটো কৈ আছো আমি এটা ষ্টুডেন্টে লিখি দে ইয়েস লেন্সো ওয়াজ এ হার্ড ওয়ার্কিং ম্যান সেইখিনিতে সমাপ্ত হ'ল নে দিব নেকি নম্বৰটো এটো ৰাইট এলপি সলি কোৱেশ্যনৰ নিচিনা হৈ আছে না হ্যাঁ তুমি লৰা না হয় তোমাক একবাৰ দিব নি এলপি সলি কে দিব তোমাক নিদিয়ে মানে তোমাক নিদিব গতে আমি লেন্সো হার্ড ওয়ার্কিং ম্যান হয় না ইয়েস হি ওয়াজ আছিল হি মানে হার্ড ওয়ার্কিং আছিল ইয়েস হি ওয়াজ এ হার্ড ওয়ার্কিং ম্যান নিলখু ইয়েস হি ওয়াজ হি ওয়ার্কড ইন হিজ ফিল্ড লাইক এন অক্স হি গৰুৰ নিচিনাকৈ পথাৰত শ্ৰম কৰিছে ইয়েস হি ওয়াজ গোটেই কমপ্লিট বাক্য নিলিখো আমি তাৰ সলনি বেলেগ এটা বাক্য ভৰাম আমি ইয়েস হি ওয়াজ হয় হি না আৰু লেন্সো হার্ড ওয়ার্কিং আছিল না হয়
লেঞ্চো আছিল কওঁতে হি আছিল লেঞ্চো লিখিলেও নাকাটে কিন্তু এপ্ৰপ্ৰিয়েটটো আমি যিহেতু হি বুলি লিখিব পাৰোঁ য়েছ হি ৱাজ হয়নে ফুল ষ্টপ হি ৱৰ্কড past tense in his fields like an ox. He walked in his fields like an ox. আৰু এটা কথা কৈছোঁ চাওক কুৱেশ্যনবিলাকত তাত কুৱেশ্যন যিখিনি দিয়া আছে কুৱেশ্যন হয়নে তাত ফিল শব্দটো কিছুমানত ফিল্ডছ লিখা আছে কিছুমানত ফিল্ড লিখা আছে ফিল্ড বুলি ক'লে এখন পথাৰ বুজাইছে আৰু ফিল্ডছ মানে তেওঁ বহুত খেতি পথাৰ আছিল বুজাইছে যদি তুমি দেখা পাইছা কুৱেশ্যনটোত ফিল্ডছ আহিছে দ্য ফিল্ডছ ৱেৰ হ'ব হয়নে হয়তো মই দ্য ফিল্ড বুলি যদি কুৱেশ্যনটো আছে দ্য ফিল্ড ৱাজ বুলি দিম মই কিন্তু যদি কুৱেশ্যনটোত দেখা পাইছা দ্য ফিল্ডছ আহিছে তেতিয়া ৱাজৰ ঠাইত কিবা ৱেৰ সেইটো কুৱেশ্যনটো নিজাকৈ চাই ল'ব লাগিব এতিয়া আমি এই কুৱেশ্যনটোত মই দুটা আৰু এটা কুৱেশ্যন ভৰাই দিছোঁ How did Lancho work in his fields? এই কুৱেশ্যনটোত আন এটা কুৱেশ্যন আহিব পাৰে How did Lancho work in his fields? Lancho worked in his field like an ox. এইটো কুৱেশ্যনটো কিয় নোৱাৰা মই Where did Lancho drop the letter? But drop his letter যি নহওক লেঞ্চোৱে চিঠিখন ক'ত ড্ৰপ কৰিছিল Yes, mailbox. কি লিখিম এনচাৰটো লিখাচোন বাৰু ক'ত ভুল হ'ব মই তাকে এখন নম্বৰ যদি তোমাক কম লাগে 30-40 লাগে সেইটো শুদ্ধ তোমাৰ কাৰণে তোমাক যদি 70-80 মাৰ্কছ লাগে তোমাৰ ভুল হৈছে কিন্তু এই বাক্যটো ক'ত ভুল হৈছে প্ৰিপজিশ্যনত ক'ত ভুল হৈছে চাবা See the difference between the two sentences. দুটা সেন্টেন্সৰ ডিফাৰেন্সটো চোৱা there's a first difference between he is in the room and he is into the room সেইটো বুলিছে so he is in the room that means he is already in his room in the room he roomত আছে but he is into the room he is entering the room he roomটো সোমাইছে into শব্দটোৱে প্ৰৱেশ কৰা বুজায় ভিতৰত সোমোৱা বুজায় আৰু in শব্দটোৱে he has already in the room he is already in the roomটোৰ আগৰ পৰা আছে তেতিয়া in বুজাব এতিয়া Lancho drop the letter in the mailbox চিঠিখন আগৰতে তাত মেইলবক্সৰ ভিতৰত থকা হৈ যাব আমি তাৰ সলনি লিখি into the mailbox the what did Lancho পৰা গৈ আছে what did Lancho expect difference between expect and accept তোমাৰ অল্টাৰনেটিভ লিখা হয় পৰীক্ষা আহি গৈছে অলৰেডি এনেকুৱা একচেপ্ট আৰু এক্সপেক্ট এক্সপেক্ট মানে হোপ আশা কৰা আৰু একচেপ্ট মানে গ্ৰহণ কৰা ডিফাৰেন্সটো আহিব পাৰে তেতিয়া হোৱাট ডিড Lancho এক্সপেক্ট Lancho কি আশা কৰিছিল আপনারা কি আছে in reply to his letter তেওঁৰ চিঠিৰ উত্তৰত Lancho কি আশা কৰিছিল পইচা টকা পেছো মানে হি বিচৰা টকাখিনি আশা কৰিছিল হয়নে
In reply to his letter, Lancho expected the money as he asked for. He বিচৰা ধৰণে টকাখিনি আশা কৰিছিল। এটা নোৱাৰিবা দেখিব মই ক'ব আৰু এবাৰ পাৰিবা নোৱাৰা মই ক'লো লেঞ্চুৱে চিঠিৰ উত্তৰত সি আশা কৰা ধৰণৰ নাই টকাখিনি বিচাৰিছিল যি টকা খুজিছিল সিমানখিনি টকাই বিচাৰিছিল লিখা ইন ৰিপ্লাই টু হিজ লেটাৰ In reply to his letter, Lancho expected the money as he asked for. Asked for মানে বিচৰা কি বিচৰা ধৰণৰে টকাখিনি বিচাৰিছিল But stop at my profession. সেইটো দৰকাৰ নাই কি আশা কৰিছে টকাখিনি বিচাৰিছে কিমান টকা খুজিছিল আমাক সোধা নাই ন তাৰপিছত সেইটো কৰক তাৰ কি হ'ব What was the strange thing এইটো পাৰিব লাগে What was the strange thing about Lancho's letter? Lancho's letter or আচৰিত কথা কি আছিল? It was addressed to God. সেইটো আচৰিত কথা নাছিল আমি কোনোবা ঈশ্বৰলৈ চিঠি লিখো নেকি নিলিখো তেতিয়া সেইটোৱে মূল কথা দেখোন আচ্ছা অসমীয়াত আমাৰ তাৰমানে কি লাগে অলপমান অসমীয়াত তাৰমানে কথাখিনি কৈ যাওঁতে অলপ কথা লাগি যায় ইংৰাজী মানে আমি ইংৰাজী পটককৈ ক'ব পাৰিম সেইকাৰণে অসমীয়াটো আমি ভাঙি দিলে অলপ খেলি মেলি হৈ যায় লাগি যায় কি লিখিম দ্য strange thing about Lancho's letter was that the strange thing about Lancho's letter was that the strange thing about Lancho's letter was that it was addressed to God. It was addressed ADRESSE এইখন লিখা হৈছিল মানে addressed আমি it was addressed ইটি কিয় লিখিলো সেইটো জানিব লাগিব তুমি either it was addressing past continuous আৰু passive voice হ'লে it was address হ'ব it was addressing ই address কৰি আছিল হৈ যাব সেইকাৰণে it was থাকিলে address V3 লৈ আহিব passive voice আমি ভইচৰ কমত এখিনি আকৌ ক্লিয়াৰ হৈ লওঁ it was addressed to God সেইটো বৰ্ড লাগিব খালি হে আৰু to whom did Lancho write the letter? Lancho wrote the letter to God. What happened to Lancho's fields? এটো কিন্তু 2 মাৰ্কৰ কোৱেশ্চন আহিব পাৰে 1 মাৰ্ক নাহি 2 মাৰ্কৰ কোৱেশ্চন আহাতৰ সম্ভাৱনাটো বেছি কিন্তু এই কোৱেশ্চনটো তাৰমানে এই কোৱেশ্চনটো যেহেতু তুমি এটা লাইনত এনসাৰটো শেষ কৰি দিব নোৱাৰি এটা প্ৰবাবলি এটো 2 মাৰ্ক আহিব আহিলে What happened to Lancho's fields? Lancho's পথাৰৰ কি ঘটিছিল যে বৰষুণে Lancho's পথাৰখন কমপ্লিটলি ডেষ্ট্ৰয় কৰিছিল হেলষ্টনে আৰু গোটেই পথাৰখন it was looked like as it covered with salt নিমখৰে ঢাকি দিয়াৰ নিচিনা দেখা গৈছিল গোটেই 2 মাৰ্কত মানে মোটামুটি 2 লাইনৰ তলত এনসাৰটো তুমি কমপ্লিট কৰিব নোৱাৰা বুজি পাইছা The hailstorm আৰু hailstones বেলেগ বেলেগ কিন্তু hailstormটো একেলগে শিলাবৃষ্টি গৈছে হয়নে আৰু hailstorm টন বুলি ক'লে hailstones শিলবিলাকৰ কথা কৈ আছে The hailstones
শিল বৰষুণে had completely destroyed Lanzhou's cornfields. Completely destroyed Lanzhou's cornfields. Listen. Destroyed Lanzhou's cornfields. Full stop. After the hailstorm, listen, it was looked as if it was covered with salt. It was covered with salt. Why did Lanzhou go out in the rain? Lanzhou কিয় বৰষুণলৈ ওলাই গৈছিল? তাৰ বৰষুণৰ টোপালবিলাক তাৰ শৰীৰৰ ওপৰত অনুভৱ কৰাৰ কাৰণে টু ফিল দ্য প্লেজাৰ অফ ৰেইন ড্ৰপছ অন হিজ বডি। মানে আমি কি লিখিম? Lanzhou went out, go to went out হ'ব। Lanzhou went out in the rain to feel the pleasure, feel to F-E-E-L, to feel the pleasure, P-L-E-A-S-U-R-E, to feel the pleasure of the raindrops on his body. So what are the raindrops like according to Lanzhou? Lanzhou mate raindrops like can go say new coins, new silver coins. Take a look. According to Lanzhou, the raindrops were like new silver coins. See to it, oh, he down with that. What to buy that? Now, what was the field looked after the rain? If you ever listen to Borokono, the field was field looked after the rain like a sheet of white cloth. After the rain, next question. After the rain, the field looked like a sheet of, S-H-E-E-T, look like a sheet of white cloth. বগা কাপোৰৰ নিচিনা দেখা গৈছিল। বগা কাপোৰৰ এখন চিটৰ নিচিনা দেখা গৈছিল। হৈছে